মৰাণৰ ইটাখুলি চাৰিআলিত কৃষক নেতা অখিল গগৈ মুক্তিৰ দাবীত বিশাল মানৱ শৃংখল কাৰ্যসূচী। কৃষক নেতা অখিল গগৈ মুক্তিৰ দাবীত আৰু অসমীয়া জাতিধ্বংসী আইন কাৰ লগতে EIA বাতিলৰ দাবীত মৰাণ বিধানসভা সমষ্টিৰ অন্তৰ্গত ইটাখুলি চাৰিআলিত মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰে। লেজাই কলাখোৱা কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত অনুষ্ঠিত এই প্ৰতিবাদী কাৰ্যসূচীত নেতৃত্ব প্ৰদান কৰে লেজাই কলাখোৱা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি হিতেশ গগৈ আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ ঋতুপৰ্ণ দোলাকাষৰীয়াই। পুৰুষ মহিলাই অংশগ্ৰহণ কৰা এই বিশাল মানৱ শৃংখল প্ৰতিবাদত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সহকাৰী সম্পাদক দীপৰঞ্জন দুৱৰাই অংশগ্ৰহণ কৰি বিজেপি চৰকাৰৰ বিৰুদ্ধে আৰু RSSৰ বিৰুদ্ধে হুংকাৰ প্ৰদান কৰে। শীঘ্ৰে যদি কৃষক নেতা অখিল গগৈক বিনা চৰ্তে মুক্তি নিদিয়ে, লগতে কা আৰু EIA বাতিল নকৰে, তেন্তে অনাগত দিনত চৰকাৰৰ বিৰুদ্ধে অধিক জংগী গণতান্ত্ৰিক আন্দোলন কাৰ্যসূচী হাতত ল'ব আৰু 2021 চনৰ বিধানসভা নিৰ্বাচনত বিজেপি দলক এহেকা দিব। প্ৰতিবাদীসকলে বিজেপি চৰকাৰ আৰু RSSৰ বিৰুদ্ধে বিভিন্ন প্ৰতিবাদী শ্লোগান দি আকাশ বতাহ কঁপাই তোলে। আমি আজি ইটাখুলিৰপৰা সমগ্ৰ ইটাখুলি কলাখোৱা অঞ্চলবাসী ৰাইজে আমি প্ৰতিবাদ জনাইছোঁ। আজি গুৰুজনাৰ তিথি নামঘৰৰ মন্দিৰত আজি আমি প্ৰতিবাদ কৰিবলৈ ওলাই আহিছোঁ। এই কাৰণে যে আমাৰ অসমত কাৰ যিখন আইন প্ৰযোজ্য হৈছে বা আইন গৃহীত কৰিছে সেই আইনখন আমি অসমৰ ৰাইজে কেতিয়াও গ্ৰহণ নকৰোঁ। নতুনকৈ যিখন ইয়াৰ ভূমি নীতি আহিছে সেইখন আমি কেতিয়াও গ্ৰহণ কৰিব নোৱাৰোঁ। এই নীতিকেইজনে আমাৰ অসমবাসীক ধৰিষাত কৰিব। আৰু দ্বিতীয়তে আমাৰ অসমৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উপদেষ্টা মাননীয় আপোচবিহীন নেতা অখিল গগৈক আমি বিনা চৰ্তে মুক্তি দিবৰ কাৰণে তীব্ৰ প্ৰতিবাদ জনাইছোঁ। এই কাৰণেই আমাৰ অসমৰ এই সৰ্বানন্দ চৰকাৰ মিছলীয়া পুঁজিবাদী ফেচিবাদী যি নীতিৰে তেওঁ চৰকাৰ চলাইছে, এই অসমবাসীক যি দুৰ্ভোগ ভোগাইছে, আৰু তেওঁলোকে যদি এই নীতিবিলাক বাতিল নকৰে তেতিয়াহ'লে আমি 2021 চনত সমগ্ৰ ৰাজ্যকে তেওঁ অনুৰোধ কৰিম যে 2021 চনৰ নিৰ্বাচনক তেওঁলোকক সম্পূৰ্ণ অসমৰ পৰা বাহিৰ কৰি পঠিয়াব। ধন্যবাদ। আমি অখিল গগৈ গোটেই ডিব্ৰুগড় জিলাৰ একেবাৰে সদৌ শেষৰ মানে পশ্চিম প্ৰান্তত অৱস্থিত ইটাখুলি নতুন গাঁও দিহিংথান গাঁৱৰ সমূহ ৰাইজে আজি আমি মুক্তি দিবৰ বাবে আজি মুক্ত কণ্ঠে আজি ইটাখুলি তিনিআলিত এই প্ৰতিবাদ সাব্যস্ত কৰিছিলোঁ। তেওঁক যাতে বিনা স্বত্বে আমাৰ ৰাইজৰ স্বাৰ্থত তেওঁক মুক্তি কৰি দিয়ে, তেওঁক এনেকুৱা শাস্তি প্ৰদান কৰিছে এই বিজেপি চৰকাৰ সভান্ত সোণোৱালে, তেওঁলোকক মানে গৰিহণা দিছোঁ। লগতে আমাৰ যিবিলাক শিল্পীবৃন্দ আছিলে তেখেতলোকে কেইটামান পইচাৰ কাৰণে আজি গৈ বিজেপিত যোগদান কৰিছে। কাৰ বিৰুদ্ধে আন্দোলনত তেখেতলোকে চিঞৰি চিঞৰি কৈছিলে যে সমস্ত মানে সকলো ৰাইজকে ওলাই আহিবলৈ অনুৰোধ জনাইছিলে, কিন্তু এতিয়া কেইটামান পইচাৰ কাৰণে তেওঁলোকে গৈ আজি সমান্ত সোণোৱালৰ ওচৰত গৈ আত্মসমৰ্পণ কৰিছে। গতিকে মই বেছিকৈ নকওঁ, যিসকল কাৰ বিৰুদ্ধে আন্দোলনত মানে বন্দী হৈ আছে বিনা স্বত্বে যাতে তেওঁলোকক মুক্তি কৰি দিব লাগে। Who's the eye? Who's the eye? Who's the eye? Who's the eye?